আপনালোক সকলোকে মোক লাইফ ৱৰ্ক চেনেললৈ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ মাজলৈ লৈ আহিছোঁ মোৰ জ্বলা মিঠা বগৰীৰ আচাৰ। এয়া মই বগৰীখিনি এনেধৰণেৰে অলপ ভাঙি শুকুৱাই লৈছোঁ বগৰীখিনি, আৰু তাৰ বাবে মই গুড় লৈছোঁ। এয়া লৈছোঁ মই চফ, অলপ চফ লৈছোঁ। চফ লৈছোঁ মই আপোনাৰ ধনিয়া, ধনিয়া গুড়ি। এয়া লৈছোঁ মই জিৰা গুড়ি, অলপ জিৰা। আৰু ইয়াত লৈছোঁ মই অলপ জালুকৰ গুড়ি, অলপ শুকান জলকীয়া, আৰু এইটো লৈছোঁ মই ৰেড চিলি গুড়ি অলপ। মোক লাগিব অলপ নিমখ, অলপ নিমখ লাগিব। মই নিমখৰ কাৰণে সাজু হৈছোঁ। অলপ মই তেল দি দিছোঁ, কেইটামান পাঁচফোৰণ, এতিয়া মই দি দিছোঁ ইয়াত অলপ নিমখ, বহুত বেছি নহয় কাৰণ এইখিনি মোৰ মিঠা আচাৰ হ'ব। অলপ নিমখ দি দিছোঁ আৰু ইয়াত দি দিম মই এয়া গুড় যিখিনি মই ৰাখি থৈছিলোঁ গুড়। আৰু ইয়াত মই আগতে দেখুওৱা সম্পূৰ্ণ মছলাখিনি, চফ, জিৰা, ধনিয়া আৰু এইবোৰ জলকীয়া গুড়ি, সেই সকলোখিনি দি মই সকলোখিনি মানে মিহলাই অলপ সময় মিলাই থাকিম, কাৰণ এইখিনি গলিব লাগিব গুড়খিনি। আমাৰ সম্পূৰ্ণৰূপে লাহে লাহে গুড়খিনি গলি যাব লাগিব। এনেধৰণেৰে মই লৰাই থাকিম কাৰণ গুড়খিনি সম্পূৰ্ণৰূপে গলি আমাৰ বগৰীখিনিৰ মাজত সোমাই যাব লাগিব। এনেদৰে কৰিলে আমাৰ গুড়খিনি বগৰীৰ মাজত ধুনীয়াকৈ সোমাই যায়। আজি থাকিম বগৰী মিঠা আচাৰ খাবলৈ বৰ ভাল লাগে, নহয়নে? সৰু সৰু ল'ৰা ছোৱালীবোৰে অতিকৈ ভাল পায় মানে। এনেধৰণেই আমি বগৰীখিনি কৰি থাকিম আৰু বগৰীৰ মাজত সম্পূৰ্ণৰূপে গুড়খিনি সোমাই যাব। গলিছে আৰু এইখিনি কৰিবলৈ আমাক অলপ সময়ৰ প্ৰয়োজন হয়, প্ৰায় 20 মিনিটমান সময় লাগে কাৰণ গুড়খিনিটো গলিব লাগে। মই এনেদৰেই বনাওঁ মিঠা আচাৰটো। আপোনালোকে কেনেদৰে বনায় মোৰ দৰেও বনাই খাই চাবচোন। গেছটো কমকৈ দি এনেদৰেই বনাই থাকিব লাগিব। গুড়বোৰ গলি আহিছে আৰু ৰংটো ইমান ধুনীয়া হৈছে, গোন্ধটো ইমান ধুনীয়া গোন্ধ ওলাইছে। এতিয়া বগৰীখিনি গুড়খিনি সোমাই গৈছে, গুড়খিনি গলায়ো বগৰীখিনি দিব পাৰোঁ। এনেধৰণেৰে কৰিলে আমাৰ এই মিঠা আচাৰটো খাবলৈ অতি ভাল লাগে, বৰ ধুনীয়া হয়। ইমান ধুনীয়া ৰং আৰু আঠা আঠাটো আহি গৈছে পুৰো, মানে গুড়টো বেছি হৈ গ'লে বেছি পনীয়া নিচিনা হৈ যায়। আপোনালোকে মোৰ ধৰণেৰে এবাৰ বনাই চাবচোন। এতিয়া মই ইয়াত যিখিনি বস্তু দিছিলোঁ সেই বস্তুখিনি দিয়ে এনেধৰণেৰে এবাৰ বনাবচোন কেনে পায় আপোনালোকে চাব।
অতি খাবলৈ ভাল লাগে আৰু আচাৰখিনি বহুদিনলৈকে থাকে ভালকৈ আমি মিঠা আচাৰবোৰ ল'ৰা ছোৱালীবোৰে কি কৰে পঢ়ি থাকোঁতে হওক বহি থাকোঁতে হওক যেতিয়াই তেতিয়াই মানে খাই থাকে আমি লুচিৰ লগতো মিঠা আচাৰ খাব পাৰোঁ বৰ ভাল লাগে গুড়খিনি যদি ভালদৰে পাক যদি চাওঁ আঠা আঠা লাগি আছে আঠা আঠা হৈছে অলপ ধৰোৱে হাতখনত ৰংটো ধুনীয়া হৈছে নহয়নে চব ইমান ধুনীয়া এটা ৰং ওলাইছে তাতে বগৰী এনেও ধুনীয়া বগৰী আচাৰ ৰেডি চব এনেদৰে ইয়াত এনেকৈ চাব পাৰি সেয়া বগৰীখিনি আপোনালোকে চাব এইখিনিৰ লগত সেইখিনি ইয়াত এডাল সূতাৰ নিচিনাকৈ লাগি গৈছে এডালে সূতাৰ আগতে তাৰমানে মোৰ গুৰৰ পাক ইতিমধ্যে এয়া হৈ গৈছে ইয়াৰ সূতাৰ আগতে হৈ গৈছে আপুনি দেখিছেনে এইটোৰ লগত সেইটো এৰোতে মিঠা আচাৰ ৰেডি মই গেছ অফ কৰি দিলোঁ আৰু এইখিনি মই কেৰাহীতে ৰাখি দিম এইখিনি মই মানে এয়া ঠাণ্ডা হ'বলৈ দিম ৰেডি কেনে পায় আপোনালোকে লাইক শ্বেয়াৰ কমেণ্ট কৰিব থেংক ইউ